బ్రదర్ ఆపమ్మా ఈ డిక్ చిక్ కాకు. আপনি বুঝি না আপনি যাক মোর কষ্ট মই বুঝি আপনি যাক ভাই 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 क्या ये जाऊं को পিছে না দাদা কি হইছে আরে মুখ কবার যাব লাগা দেলে কালি দেখিলে উলা যাও লাগে পিছে পিছে কো কই আছো को পিছে মই গানেটা পারি গেছো কি গান গান পাহৰিলে নেকা কান্দিব লাগে কচোন কি গান মই গানটো গা মই মোৰ মূৰত ঘূৰিয়েছি গানটো মুখে দিওলা নাই को পিছে গান অলপমান মনত কৰিটা মই কৈ আছো আগৰ লাইনখিনি কৈছো মই ডাইলগখিনি दोस्तों रो ओलो फिल्टू आनी लो रो माइक तो लोगो दोस्तों इश्क का दस्तूर ही कुछ ऐसा है जो इसको जान लेता है वो इसको जान लेता है মনত পৰিছে মনত পৰিছে এইখিনি লগাইছে এইখিনি को मैं गान को ऐसी ऐसी আইছে মনত আহি আছে ছা ছা লুচি মনত আহি আছে আইছে को মনত আহিছে কিবা আছিল आही আছে हां ऐसी आही আছে दोस्तों इश्क का दस्तूरी कुछ ऐसा है ओ जो इसे जान लेता है ओ इतो वही इसी का जान लेता है पिसो किने को पिसो किने को भाई মই না জানো মনত আহি আছে মনত আহি আছে না কান্দিবি ৰ को ৰ না কান্দিবি को মনত পৰিছে से केने करे গানৰ ফিল আনি আছো ए की गाने करे से मो मता मन तू को दिल पर को আশীৰ্বানায়া আপনি इतना দুই ফালে কিয় মাৰিব লাগে মাৰিলে এফালে মাৰ না আ বুলি কলেও মাৰে যা বুলি কলেও মাৰে ঘেন্টা চলি কেলা যাও মই कोरपोरा तो की पड़े है माल्टू ये जा ना लगे ये बच्चे हैं ये ओ दोस्त ए बेया पैसे नहीं किया ये नहीं ও বে না পাম নেকি এনেকে ये फला हो ये मगन दुकान दे কো আর হব চুপ কর চুপ এতিয়া কিয় কান্দি আছে কাহিনীটো কৈ আছো ন বহুত দীঘল কাহিনী কৰুণ কাহিনী দুখৰ কাহিনী তোকা হৈছে মোৰ লগত তোকা মোক দুখ দিলে মোক কৈছিল দুখ নিদিবহি মোৰ লগত গাদ্দাৰী নকৰো বুলি কৈছিল গাদ্দাৰী কৰিছে মোৰ লগত মোক ধোকা দিছে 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 কামি না মানুহ জয়ে কম কামি না মানুহ জয়ে কম ধোকা হৈছে ও জয়া এখন ক পিছে তোৰ দুখৰ কাহিনী কি মই শুনিম তোৰ কাহিনী ময়ো শুনিম নাকান্দিবি ক বহুত দুখৰ কাহিনী দোস্ত বহুত দুখৰ কাহিনী শুনি আছো এতে বৌ কৈ আছো এতে বৌ দোস্ত কৈ আছো কি হ'ল জানা সি মোৰ লগত কথা দিছিল কি বুলি প্ৰমিছ কৰিছে মোৰ লগত মোক কষ্ট নেদেই বুলি কোন গাদ্দাৰী হৈছে ৰে দোস্ত নাকান্দিবি তো নাকান্দিবি কচোন তোৰ কি হৈছে ক নাকান্দিবি ক তই নাকান্দিবি ক কুটিৰে কম এতিয়া মুখটো ধৰি কুটিৰে কম মুখেৰে ক নালাগে ৰে কুটিৰে কব গোন্ধাব মোক সি প্ৰমিছ কৰিছিল কোনে বল দোস্ত যাও আমি ক'ত যাবি ফ্লেশ বেগত যাও আমি বল বল। এইফালে যা এই ফ্লেশ দোস্ত আমি ফ্লেশ বেগত আকৌ যাম তোৰ নামটো কো মোৰ এছকেবি
SKB 34 আৰু নামটো কিয় লাগে কিবা দৰকাৰ আছে ৰ বল আকৌ ফ্লাশ বেগত দোস্ত কি কবি এইটো হ'ল মোৰ কৰোৰ কাহিনী ঐ ওমকাৰ অ তই আকৌ কাক নতুন মাল পঠাইছ নেকি কাক আকৌ তই ইয়াতে কিয়? ভাইটি ইয়াতে কি টাইম লছ কৰিছে ইয়াৰ লগত তই ইয়াতে তই যা ৰাতিপুৱাৰ পৰা এটাই কামে মানুহ ধৰিব আৰু বহাব এনে টাইম ৱেষ্ট কৰি থাকিব মানে মক্কেল বনাই থাকিব অলপ কাহিনী আছে শুন অলপ আছে তই মোক বেলেগৰ কাম নাই নেকি বেলেগৰ কাম নাই নেকি ভাল লাগিছে 1 মিনিট শুনো বলা ফ্লাশ বেগত যাও দোস্ত ফ্লেগ এই লুডু খেলাৰ কাহিনী শুনাব আহিছিলি তই মোক এই কাহিনী শুনাই তই মোৰ টাইম বৰবাদ কৰিলি খেলা কেনেকুৱা মক্কেল মানুহ নহয় ইয়াৰ নিচিনা মানুহৰ লগত এনেই টাইম ৱেষ্ট কৰি আছে বেলেগ কাম নাই কি বেকাৰ ল'ৰা ছোৱালী এই এনে মোক কিমান দৰকাৰী কাম এটা আছিল মই যাবলগীয়া আছিল এনে আনি ফেলে মোৰ টাইমটো বৰবাদ কৰি তই এইবিলাক বন্ধ কৰ কেতিয়াবা মানুহৰ পাল্লাত পৰিলে একেবাৰে কাম কৰিয়ে চৰ লগাই দিব বুজি পাইছা আৰু কচোন তই মোৰ নামটো কিয় লৈছ মোৰ নামটো কিয় লৈছে কাগজ ল'ব বহি ল'ব বেলেগৰ নাম আগত আৰু 33 জনক মক্কেল বনাইছো টাইম বৰবাদ কৰিছো শুনিছানে এইবিলাকে কাম ল'ব বাদ দিয়া